عليكم طبتم مباركة طيبة ربي أعوذ بك من همجات الشياطين وأعوذ بك ربي أن يحضرون ربي اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي ربي زدني علما الحمد لله প্রিয় দর্শকবৃন্দ এই কুরআন মজিদৰ অসমীয়া অনুবাদ চৰ্চাৰ ধাৰাবাহিকতাৰ আজি 472 নং খণ্ডটিৰ মাজলৈ আমি আপোনালোক সকলোকে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমন্ত্ৰণ জনাইছো আহক ইনশাআল্লাহ আল্লাহৰ দ্বাৰা নাজিলকৃত মানৱ কল্যাণৰ অৰ্থে মহান আল্লাহে যি মহাগ্ৰন্থ আল কুৰআন আমাৰ বাবে প্ৰেৰণ কৰিছে আমাৰ বাবে নাজিল কৰিছে সেই কুৰআনৰ কথা বতৰাসমূহ আমি আমাৰ জীৱনত আদেশ নিষেধসমূহ আমি বাস্তবায়ন করার চেষ্টা করু আল্লাহর একত্ববাদ আল্লাহর সৃষ্টিরাজি আল্লাহর শাস্তি ইত্যাদি বিষয়বোর আমি হৃদয়ঙ্গম করার চেষ্টা করু যাতে এই পৃথিবীত আমি বাঁচি থকা কালত মহান আল্লাহে দেখুৱাই দিয়া পথেরে আমি আমার জীবন পরিচালিত করিব পারো আর যার ফলশ্রুতিত পরকাল অর্থাৎ মৃত্যুর পিছত মহান আল্লাহে আমাক আল্লাহর কথা অনুসরি যদি আমি আমার জীবন অতিবাহিত করো তেন্তে আল্লাহে আমাক অনন্তকালের সুখর নিশ্চয়তা এই কুরআন মজিদর আমার ভাবে দাঙি ধরেছে গতিকে তেনে এক চিরবাস্ত চিরভত্য কথা বতরা সমূহের মাজলৈ আমি আপনাদের সকলকে স্বাগতম জানাই ইনশাআল্লাহ আমার আজির এই 472 নং খণ্ডটি আমি আরম্ভ করব কুরআন মজিদর 44 নং সূরা আদ-দুখানর 13 নং আয়াতর পড়া বিসমিল্লাহির রহমানির রহিম আন্না লাহুমুজ জিকরা ওয়াকাদ জাআহুম রাসূলুম মুবীন প্রিয় দর্শকবৃন্দ ইতিমধ্যে আমি দেখিছো বিষয়বস্তুর প্রসঙ্গত মহান আল্লাহে দাঙি ধরেছে পৃথিবীত বাঁচি থকা কালত মহান আল্লাহে আল্লাহর অগ্রাহ্যকারী আল্লাহর কথা বতরার অস্বীকারকারী লোকসকলক বিভিন্ন সময়ে সময়ে বিভিন্ন ধরনের শাস্তি আল্লাহে পতিত করায় যাতে মানুহে আল্লাহর পথলৈ ঘুরি আহে গতিকে তেনে শাস্তিসমূহৰ ভিতৰত মহান আল্লাহে ইয়াত উদাহৰণ দাঙি ধৰিছে আকাশ ধোঁৱাময় হৈ যোৱাৰ এক শাস্তিৰ বিষয়ে দুখান এই চূড়াৰ নামাকৰণ আল্লাহে কৰিছে দুখান অৰ্থাৎ দ্য স্মগ গতিকে আল্লাহে বাৰ্তাবাহকক কৈছে যে অপেক্ষা কৰা সেই দিনটোলৈ যিটো দিনত আহিব সিহঁতলৈ এই আকাশখন ধোঁৱাময় হৈ আহিব স্পষ্ট ধোঁৱাময় হৈ আহিব আৰু মানুহবোৰ এই ধোঁৱাৰে ঢাকি দিব আৰু এই পৰিস্থিতিটো প্ৰকৃততে এক যথেষ্ট যন্ত্ৰণাদায়ক শাস্তি হিচাপে পৰিগণিত হ'ব আৰু এনে এক যেতিয়া পৰিস্থিতি উদ্ভৱ হয় তেতিয়াই মানুহে আল্লাহৰ ওচৰত প্ৰাৰ্থনা কৰে যে আমাৰ পৰা এই শাস্তি তুমি উঠাই লোৱা নিশ্চিতভাৱে আমি বিশ্বাস আনিছো গতিকে যোৱাটো খণ্ডৰ 12 নং আয়াতলৈকে মহান আল্লাহে প্ৰসংগৰ কথা বতৰাসমূহ আমি ইমানলৈকে আলোচনা কৰিছিলো সেই প্ৰসংগৰ ধাৰাবাহিকতাৰ লগত সংগতি ৰাখি পৰৱৰ্তী 13 নং আয়াতত মহান আল্লাহে কৈছে যে আন্না লাহুমুজ জিকৰা যে এই লোকসকল আন্না লাহুমুজ জিকরা ইহঁতৰ বাবে এই জিকরা এই ৰোমন্থন এই পাঠ্য প্ৰকৃততে ইহঁতৰ কি কামত আহিব ৱাকাদ জাআহুম ৰাসূলুম মুবীন যেহেতু ইহঁতৰ ওচৰলৈ ৱাকাদ যেহেতু ইতিমধ্যে জাআহুম ইহঁতৰ ওচৰলৈ আহিছে ৰাসূলুম মুবীন একেবাৰে দৃশ্যমান বাৰ্তাবাহক ইহঁতৰ ওচৰত উপস্থিত আছে দৃশ্যমান বাৰ্তাবাহক উপস্থিত থকাৰ স্বত্বেও যিহেতু তেওঁলোকে সেই বাৰ্তাবাহকৰ কথাকেই তেওঁলোকে অগ্ৰাহ্য কৰিছে অস্বীকাৰ কৰিছে প্ৰতাৰণা কৰিছে তেনে লোকসকলৰ বাবে এই জিকৰা প্ৰকৃততে ইহঁতৰ কি কামত আহিব আন্না লাহুমুজ জিকৰা
ওকাদ জা আহোম রসুল মুবিন, যেহেতু ইতিমধ্যে জা আহোম সিহঁতৰ ওচৰলৈ আহিছে, রসুল মুবিন একেবাৰে দৃশ্যমান বাৰ্তাবাহক সিহঁতৰ ওচৰত উপস্থিত আছে, বাৰ্তাবাহককে যেহেতু তেওঁলোকে প্ৰতাৰণা কৰিছে, অগ্ৰাহ্য কৰিছে, গতিকে এই জিকৰাই সিহঁতক প্ৰকৃততে কি কৰিব, এই এটা ভাৱ এই আয়াতৰ দ্বাৰা মহান আল্লাহে ইয়াত প্ৰকাশ কৰিছে। আৰু সেই সন্দৰ্ভত পৰৱৰ্তী আয়াতত কৈছে দৃশ্যমান যি বাৰ্তাবাহক সিহঁতৰ মাজত উপস্থিত থকাৰ কথা কৈছে, সেই দৃশ্যমান বাৰ্তাবাহকৰ কথা বতৰাৰ সন্দৰ্ভত পৰৱৰ্তী আয়াতত কৈছে চুম্মা তাৱাল্লাও আনহু, দৃশ্যমান বাৰ্তাবাহক সিহঁতৰ ওচৰত উপস্থিত থকাৰ পাছতো, চুম্মা তাৰ পাছতো, তাৱাল্লাও আনহু, সিহঁতে তাৰ পৰা মুখ ফিৰাই লৈছে, অৰ্থাৎ তেখেতৰ কথা বতৰা গ্ৰাহ্য কৰা নাই। ৱাকালু, আৰু সিহঁতে বাৰ্তাবাহক সন্দৰ্ভত সিহঁতে কয় যে মুআল্লামুল মাজনুন, যে এওঁ প্ৰকৃততে এজন সুপ্ৰশিক্ষিত মুআল্লিম, মুআল্লামুল মাজনুন সুপ্ৰশিক্ষিত এজন পাগল বুলিহে অভিহিত কৰিছে। গতিকে গৰিষ্ঠ সংখ্যক মানুহৰ চৰিত্ৰ চাৰিত্ৰিক দিশটো মহান আল্লাহে দাঙি ধৰিছে, আমাক দেখুৱাব বিচাৰিছে যে আমাৰ মানুহ নামৰ জাতিটো প্ৰকৃততে কিমান এক প্ৰতাৰক জাতি, গৰিষ্ঠ সংখ্যক, কিমান বিশ্বাসঘাতক জাতি। আল্লাহে বাৰ্তাবাহক প্ৰেৰণ কৰিছে, আল্লাহৰ বাণীৰ বিষয়ে সুসংবাদ দিছে, সতৰ্ক কৰিছে, তাৰ পাছতো গৰিষ্ঠ সংখ্যক মানুহেই বাৰ্তাবাহকক প্ৰতাৰণা কৰিছে, অগ্ৰাহ্য কৰিছে। গতিকে কৈছে তেওঁলোকক এই কথা বতৰাৰ ৰোমন্থনে, জিকৰাই, এই পাঠ্য সিহঁতক কি কাম কৰিব, যিহেতু সিহঁতৰ ওচৰত স্বয়ং দৃশ্যমান বাৰ্তাবাহক উপস্থিত আছে। উপস্থিত হোৱাৰ পাছতো চুম্মা তাৱাল্লাও আনহু, তাৰ পাছতো সিহঁতে বাৰ্তাবাহকৰ পৰা মুখ ফিৰাই লৈছে, মুখ ফিৰাই বাৰ্তাবাহকক কৈছে যে এওঁ এজন সুপ্ৰশিক্ষিত, প্ৰকৃততে পাগলহে প্ৰকৃততে আমাৰ মাজলৈ আহিছে। ইন্না কাশিফুল আজাবা কালিলান, তথাপিও চাওক আল্লাহ কর্তৃপক্ষ, আল্লাহ যে পরম করুণাময়, পরম দয়াশীল, বার্তাবাহকক সুপ্রশিক্ষিত পাগল কোয়ার পাছতো আল্লাহে কৈছে যে ইন্না কাশিফুল আজাবা কালিলান, নিশ্চয় আমি কালিলান কিছু পরিমাণে হলেও সিহঁতে যি এই ধোঁয়াময় পরিস্থিতিত আছে তারপরা কাশিফুল আজাবা আমি আঁতৰাই দিম সিহঁতৰ পৰা এই শাস্তি, কালিলান কিছু পৰিমাণে আমি সিহঁতৰ পৰা আঁতৰাই দিম, কিন্তু আঁতৰাই দিলেও একেটা আয়াততে আল্লাহে কৈছে ইন্নাকুম আইদুন, নিশ্চয় তোমালোক এই শাস্তিৰ পৰা, তোমালোকে প্ৰাৰ্থনা কৰিছা, বিশ্বাস আনিছোঁ বুলি শাস্তি আঁতৰাই দিয়াৰ প্ৰাৰ্থনা যি কৰিছা, আল্লাহ কৰ্তৃপক্ষই কৈছে নিশ্চয় আমি তোমালোকৰ পৰা কিছু পৰিমাণে হ'লেও, কালিলান কম পৰিমাণৰ হ'লেও আমি ইয়াৰ পৰা আমি হ্ৰাস কৰি দিম, উঠাই ল'ম, তথাপিও কৈছে ইন্নাকুম, তথাপিও নিশ্চয় তোমালোক আইদুন, তোমালোকে সেই একে পথতেই ঘূৰি যাবা, এই যে শাস্তি তোমালোকৰ ওপৰত প্ৰকৃততে দিছোঁ, তোমালোকে যাতে মূল পথলৈ আল্লাহৰ কথা বতৰাৰ, আল্লাহৰ বাৰ্তাবাহকৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই ঘূৰি অহা, আল্লাহৰ উদ্দেশ্য সেইটোৱেই। সেইবাবেই পৃথিৱীত থাকোঁতে কোৰাণৰ তথ্য অনুসৰি আমি দেখিছোঁ আল্লাহে বিভিন্ন সময়ত ব্যক্তিগতভাৱেই হওক বা দলগতভাৱেই হওক বা স্থানগতভাৱেই হওক, আল্লাহে বিভিন্ন ধৰণৰ সৰু বৰ শাস্তি মানুহৰ ওপৰত পতিত কৰায়। কোৰাণৰ আদৰ্শ অনুসৰি যাতে মানুহে আল্লাহ সন্দৰ্ভত যাতে চিন্তা চৰ্চা কৰি আল্লাহৰ পথলৈ ঘূৰি আহে, সেই উদ্দেশ্যৰেই প্ৰকৃততে আল্লাহে পৃথিৱীত বাচি থকা কালত আল্লাহে বিভিন্ন ধৰণৰ শাস্তি প্ৰেৰণ কৰে মানুহৰ মাজলৈ। সেই তেনে এক শাস্তিৰ ভিতৰত আকাশ ধোঁৱাময় হৈ গৈ মানুহক ঢাকি দিয়াৰ এক শাস্তিৰ বিষয়ে ইয়াত উল্লেখ কৰিছে। আৰু তেনে এক পৰিস্থিতিত সেই লোকসকলে আল্লাহৰ ওচৰত প্ৰাৰ্থনা কৰে যে আমাৰ পৰা এই শাস্তি তুমি উঠাই লোৱা, নিশ্চয় আমি বিশ্বাস আনিছোঁ এতিয়া। কিন্তু আল্লাহ যিহেতু আলিমুল গায়ব বিজাতি সুদূৰ, কোনে মনৰ ভিতৰত কি কথা পাতি আছে আল্লাহে সকলো জানে, কি মনৰ ভিতৰত কি ভাবি আছে, কোনে কি গোপন আলোচনা কৰি আছে আল্লাহে সকলো শুনে।
গতিকে প্ৰাৰ্থনা কৰিছে যদিও আল্লাহে কৈছে আমি সিহঁতৰ পৰা কিছু পৰিমাণৰ হ'লেও আমি আঁতৰাই দিম এই শাস্তি, তথাপিও কিন্তু সিহঁতে পুনৰ সেই স্থানলৈকে ঘূৰি যাব। কিন্তু আল্লাহে কৈছে ইয়াউমা নাবতিশুল বাতসাতাল কুবরা, এনেধৰণে সৰুবৰ পৃথিৱীত থাকোঁতে আল্লাহে শাস্তি দিয়াৰ পাছত কৈছে ইয়াউমা, সেই এটা দিন, বিশেষ দিনটোত নাবতিশু, আমি আঘাত কৰিম বুলি আল্লাহে কৈছে। নাবতিশুল বাতসাতাল কুবরা, ডাঙৰ আঘাতেৰে আমি আঘাত কৰিম বুলি কৈছে আল্লাহে, অৰ্থাৎ কিয়ামতৰ দিনলৈ গুচি গৈছে। ইন্না মুনতাকিমুন, আল্লাহ কৰ্তৃপক্ষৰ তৰফৰ পৰা কৈছে যে নিশ্চয় আমি এনে লোকসকলৰ প্ৰতিশোধ ল'মেই। গতিকে প্ৰিয় দৰ্শকবৃন্দ, চাওক আল্লাহৰ প্ৰতিশোধ আমি আগতেও কৈছো, আল্লাহে এনেধৰণৰ অগ্ৰাহ্যকাৰী, অমান্যকাৰী, আল্লাহৰ কথা বতৰাৰ প্ৰতি সমৰ্পিত নোহোৱা লোকসকলকে আল্লাহে প্ৰকৃততে দেখুৱাই আছে আৰু কৈ আছে যে আমি সিহঁতক প্ৰতিশোধ ল'মেই, আমি সিহঁতক আঘাত কৰিম, যথেষ্ট কুবৰা, বহুত ডাঙৰ আঘাতেৰে আমি আঘাত কৰিম, অৰ্থাৎ কিয়ামতৰ দিনটোৰ বিষয়ে কৈছে। ৱালাকাদ ফাতান্না কাবলাহুম কাওমা ফিৰআউনা, আল্লাহে বিষয়বস্তুৰ প্ৰসংগ মন কৰিব। কোৰআন মজিদ বাৰ্তাবাহকৰ প্ৰতি ৱাহি হৈছে, বাৰ্তাবাহকক তাৰ পূৰ্বৰ যিমান বাস্তৱ ইতিহাস এই কোৰআন মজিদৰ দ্বাৰা বাৰ্তাবাহকক জনাই আছে, যাতে বাৰ্তাবাহকেও ইয়াৰ জ্ঞান লাভ কৰে, লগে লগে সেই বাৰ্তা যাতে সমাজত প্ৰেৰণ কৰে। ইয়াৰ উদ্দেশ্য হৈছে যিয়েই প্ৰকৃততে আল্লাহৰ অবাধ্য হ'ব, আল্লাহৰ কথা বতৰাৰ অস্বীকাৰ কৰিব, যিয়েই বহুত্ববাদৰ মাজত থাকিব, তেনে লোকসকলক আল্লাহে কেনেধৰণৰ প্ৰতিশোধ লয়, কেনেধৰণৰ শাস্তি দিয়ে, সেই দিশসমূহ আল্লাহে কোৰআন মজিদত বাৰম্বাৰ আমাক খুচৰি খুচৰি সৰু বৰ সকলোবোৰ দিশ আমাক দেখুৱাই আছে। গতিকে এই আয়াতত মহান আল্লাহে প্ৰসংগৰ সেই ধাৰাবাহিকতাৰ লগতেই টানি আনিছে ফিৰাউনৰ সন্দৰ্ভ, ইতিমধ্যে যাৰ বিস্তৃত বিৱৰণ আমি কোৰআন মজিদত পঢ়ি আহিছোঁ। গতিকে এই আয়াতত আল্লাহে কৈছে যে ৱালাকাদ ফাতান্না, যে ইতিমধ্যে নিশ্চিতভাৱে ফাতান্না, যে আমি চেষ্টা কৰিছিলোঁ কাবলাহুম, সিহঁতৰ আগতেই, অৰ্থাৎ বাৰ্তাবাহকৰ সময়ৰ প্ৰেক্ষাপথত থকা জনগণন দেখুৱাই কৈছে সেই লোকসকলৰ আগতেই নিশ্চিতভাৱে ইতিমধ্যে আমি চেষ্টা কৰিছিলোঁ কাওমা ফিৰাউনা, ফিৰাউনৰ জাতিৰ সৈতে। ৱাজা আহোম ৰাসূলুন কৰীম, ৱাজা আহোম, আৰু সিহঁতৰ ওচৰলৈ আহিছিল, অৰ্থাৎ ফিৰাউনৰ কৌমৰ ওচৰলৈ আহিছিল ৰাসূলুন কৰীম, খুব এজন নবুল বাৰ্তাবাহক, ৰাসূল, সন্মানিত এজন বাৰ্তাবাহক সিহঁতৰ ওচৰলৈ আহিছিল। আল্লাহৰ ভাষাবোৰ মন কৰিব, এই বাৰ্তাবাহক পঠিয়াই প্ৰকৃততে ফিৰাউনৰ কৌম প্ৰতি আল্লাহে চেষ্টা কৰিছিল বুলি কৈছে, যাতে তেওঁলোকে মূল দিশলৈ ঘূৰি আহে। গতিকে ইতিহাস মহান আল্লাহে পুনৰাবৃত্তি কৰিছে। আমি সকলোৱে জানো এনেধৰণৰ ফিৰাউন সন্দৰ্ভত যেতিয়া মহান আল্লাহৰ কথা বতৰাবোৰৰ পুনৰাবৃত্তি হয়, এই ফিৰাউন, মুছা আলাইহিছালাম ইত্যাদি যিসমূহ বিস্তৃত ঘটনা আমি পঢ়ি আহিছিলোঁ, সেই দিশবোৰ কিন্তু আমি আমাৰ চিন্তাধাৰাৰ মাজত, আমাৰ বুজৰ মাজত সদায় সতেজ কৰি ৰাখিব লাগিব। ফিৰাউন বুলি কোৱাৰ লগে লগে, মুছা আলাইহিছালাম বুলি কোৱাৰ লগে লগে, যিবোৰ ঘটনা, বাস্তৱ ঘটনা মহান আল্লাহে আমাক কৈছে, ইয়াৰ বাহিৰৰ কোনো কিস্সা কাহিনী, অতিৰিক্ত কিস্সা কাহিনীৰ বিষয়ে আমি কোৱা নাই। মহান আল্লাহে যিসমূহ কথা কোৰআন মজিদত কৈছে, সেই দিশ, সেই কনচেপ্টটো আমি ক্লিয়াৰ কৰি ৰাখিব লাগে আমাৰ ব্ৰেইনত।
ফিরাউন এক অত্যাচারী শাসক আছিল, ইমানেই অত্যাচারী আছিল তেওঁ সেই সময়ৰ প্ৰেক্ষাপথত, তাত যিমান পুত্ৰ সন্তান জন্ম হৈছিল সেই পুত্ৰ সন্তান সকলোকে তেওঁ জবেহ কৰি দিছিল আৰু কন্যা সন্তানসকলক বাচি থাকিবলৈ দিছিল। সেই সময়তে সেই অঞ্চলতে মুছা আলাইহিছালামৰ জন্ম হৈছিল আৰু মুছা আলাইহিছালামৰ মাতৃৰ কোলাত থকা কেঁচুৱা অৱস্থাত মহান আল্লাহে মুছা আলাইহিছালামৰ মাতৃৰ প্ৰতি ওহী কৰিছিল যে তুমি তোমাৰ পুত্ৰক দুগ্ধপান কৰাই থাকা, আৰু যেতিয়া তুমি যদি তুমি ভয় খোৱা যে ফিৰাউনে বাহিনীয়ে আক্ৰমণ কৰি এই পুত্ৰক হত্যা কৰি দিব পাৰে বুলি যদি তোমাৰ মনত ভয় আহে, তেতিয়া তুমি এই কেঁচুৱা পুত্ৰ সন্তানটোক চলন্ত পানীত তুমি উটুৱাই দিবা। এইবুলি মুছা আলাইহিছালামৰ মাতৃৰ প্ৰতি মহান আল্লাহে ৱাহী কৰিছিল, আৰু সেই ৱাহী অনুসৰিয়ে দুগ্ধপান কৰাই থকা এগৰাকী মাতৃয়ে মুছা আলাইহিছালামক কেঁচুৱা অৱস্থাতেই চলন্ত পানীত উটুৱাই দিছিল। কিন্তু আল্লাহৰ মহান পৰিকল্পনা অনুসৰি সেই কেঁচুৱাটিক উদ্ধাৰ কৰিছিল কিন্তু ফিৰাউনৰ ফেমিলিৰ মানুহে। উদ্ধাৰ কৰি ফিৰাউনৰ ঘৰলৈ যেতিয়া লৈ গৈছিল, ফিৰাউনৰ পত্নীয়ে তেতিয়া ইমান সুন্দৰ কেঁচুৱাটো দেখি খুব আকৰ্ষিত হৈ তেওঁৰ পতি ফিৰাউনক কৈছিল যে এই ল'ৰাটোক তুমি হত্যা নকৰিবা, ভৱিষ্যতে ই আমাৰ বাবে লাভদায়ক হ'ব পাৰে। কিন্তু ইফালে মাতৃয়ে পানীত উটুৱাই দি মাতৃৰ মন হাহাকাৰ এটি অৱস্থাত আছে, আল্লাহে কিন্তু মাতৃক কৈছিল যে তুমি পানীত উটুৱাই দিয়া, মই কিন্তু তোমাক ঘূৰাই আনিম। ফিৰাউনৰ পৰিয়ালে যেতিয়া সেই কেঁচুৱাটিক অৰ্থাৎ মুছা আলাইহিছালামক উদ্ধাৰ কৰি ঘৰলৈ লৈ গৈছিল, সেই কেঁচুৱাই কিন্তু কোনো মহিলাৰে দুগ্ধপান নকৰাত অৱস্থা একেবাৰে যেতিয়া বিষম হৈ গৈছিল, তেতিয়া তাতেই উপস্থিত আছিল মুছা আলাইহিছালামৰ ভগ্নী। ভগ্নীয়ে তেতিয়া ফিৰাউনৰ তাত সংবাদ দিলে যে মই এনে এগৰাকী মহিলাক সংবাদ দিব পাৰোঁ যিগৰাকী মহিলাই প্ৰকৃততে এই দুগ্ধপানৰ লালন পালনৰ কেঁচুৱাটিক কৰিব পাৰিব। গতিকে এনেধৰণৰ আল্লাহৰ পৰিকল্পনাৰ দ্বাৰা সেই কান্দি থকা কেঁচুৱাটিক পুনৰ মাতৃৰ ওচৰলৈ ঘূৰাই আনি দুগ্ধপান কৰোৱাই ফিৰাউনৰ তাতেই মুছা আলাইহিছালাম প্ৰকৃততে ডাঙৰ দীঘল, বহু বছৰলৈকে ডাঙৰ দীঘল হৈছিল। কিন্তু দুৰ্ভাগ্যবশতঃ এদিন মুছা আলাইহিছালামৰ হাততেই তাৰ এজন লোক হত্যা হ'ব লগা পৰিস্থিতি হোৱাত এজন পথিকে আহি মুছা আলাইহিছালামক খবৰ দিছিল যে তুমি ইয়াৰ পৰা পলাই যোৱা, কিয়নো তোমাক ফিৰাউনে তোমাক হত্যা কৰাৰ পৰিকল্পনা কৰিছে। গতিকে সেই সংবাদ পোৱাৰ পিছত ফিৰাউনে সেই স্থান এই দেশ এৰি তাৰ পৰা গুচি গৈছিল। তাৰ পাছৰ পৰৱৰ্তী অৱস্থাতে সেই মুছাকেই মহান আল্লাহে মনোনীত কৰিছিল, বাৰ্তাবাহক হিচাপে প্ৰেৰণ কৰিছিল সেই অত্যাচাৰী শাসক ফিৰাউনৰ ওচৰলৈ, যি ফিৰাউনৰ তত্ত্বাৱধানতে প্ৰকৃততে মুছা আলাইহিছালাম কেঁচুৱাৰ পৰা ডাঙৰ দীঘল হৈছিল। এই ঘটনা সামগ্ৰিকভাৱে আমি ইয়াৰ কনচেপ্টটো আমি সদায় আমাৰ মনত সজীৱ কৰি ৰাখিব লাগে, কনচেপ্টটো আমি সদায় বুজি ল'ব লাগে। তেতিয়া আমি ফিৰাউন সন্দৰ্ভ ইতিহাসবোৰ যেতিয়া পুনৰাবৃত্তি হয় এই কথাখিনি আমাক আয়াতসমূহ বুজাত আমাৰ বহুতো দিশত আমাক চিন্তা কৰাত সহায় কৰিব। গতিকে আল্লাহে কৈছে যে ৱালাকাদ ফাতান্না কাবলাহুম কাওমা ফিৰাউনা, যে ইতিমধ্যে নিশ্চিতভাৱে আমি চেষ্টা কৰিছিলোঁ কাবলাহুম সিহঁতৰ আগতে কাওমা ফিৰাউনা ফিৰাউনৰ জাতিৰ সৈতে, ৱা জা আহোম আৰু সিহঁতৰ ওচৰলৈ আহিছিল অৰ্থাৎ ফিৰাউনৰ ওচৰলৈ আহিছিল ৰাসুলুন কৰীম, এজন খুব সন্মানীয় বাৰ্তাবাহক অৰ্থাৎ মুছা আলাইহিছালাম আহিছিল। আহি তেওঁ ফিৰাউনক বাৰ্তা দিছিল আন আদু ইলাইয়া ইবাদাল্লাহি, ফিৰাউনৰ অত্যাচাৰৰ বলি হৈছিল বনি ইছৰাইলৰ কৌম। গতিকে ফিৰাউনৰ সেই অত্যাচাৰৰ পৰা মুক্ত বনি ইছৰাইলৰ কৌমক মুক্ত কৰিবৰ বাবে মুছা আলাইহিছালামক আল্লাহে বাৰ্তাবাহক হিচাপে বহুতো আলৌকিক নিদৰ্শনৰ সৈতে মহান আল্লাহে মুছা আলাইহিছালামক ফিৰাউনৰ ওচৰলৈ প্ৰেৰণ কৰিছিল।
আল্লাহর বার্তা দিয়ার উপরেও এক অন্যতম লক্ষ্য আর উদ্দেশ্য আছিল ফিরাউনের কবলৰ পৰা বনি ইসরায়েলৰ কৌমক উদ্ধার করে লৈ যোৱা। গতিকে তেওঁৰ বার্তা আছিল ফিরাউনের প্রতি আন আদু ইলাইয়া, যে মোৰ প্রতি তুমি ঘূৰাই দিয়া, ইবাদাল্লাহি আল্লাহৰ গোলাম সকলক, আল্লাহৰ বান্দা সকলক, অর্থাৎ বনি ইসরায়েলৰ কৌমক। এই প্রস্তাব মুসা আলাইহিসালামে ফিরাউনের প্রতি দিছিল যে তুমি আল্লাহর বান্দা সকলক তুমি মোক ঘুরাই দিয়া। ইন্নি লাকুম, তেওঁর অভিমত আছিল, তেওঁর বক্তব্য আছিল ফিরাউনের প্রতি এনে ধরনের, ইন্নি নিশ্চয় মই, লাকুম তোমালোকর বাবে, রাসুলুন আমিন, এজন খুব নির্ভরযোগ্য বার্তাবাহক। গতিকে প্রিয় দর্শকবৃন্দ, নির্ভরযোগ্য কিহর কারণে কৈছে, কিয়নো ফিরাউনের তত্ত্বাবধানতে যেহেতু কেঁচুয়ারে পৰা মুসা আলাইহিসালাম ডাঙর দীঘল একেবারে যুবক অবস্থা পাইছিল, গতিকে ফিরাউনে মুসা আলাইহিসালামৰ চরিত্র সন্দর্ভত খুব ভাল ধরনের জানিছিল যে মুসাক প্রকৃততে বিশ্বাস করিব পৰা এজন ব্যক্তি হয় নে নহয়। গতিকে সেই দিকটো সুবিধা লৈও মহান আল্লাহর আদেশ অনুসরি তেও বনি ইসরায়েলের কৌমক তেওঁর তত্ত্বাবধানত ঘুরাই দিবলৈ কই প্রস্তাব দি কৈছে যে ইন্নি লাকুম, নিশ্চয় মই, লাকুম তোমালোকর বাবে, রাসূলুন আমিন, এজন খুব নির্ভরযোগ্য বার্তাবাহক। ওয়া আন লা তাআলু আলাল্লাহি, লগে লগে যেহেতু আল্লাহর বার্তাবাহক গতিকে আল্লাহর মেসেজ ডেলিভারি করেছে, করে কৈছে যে ওয়া আন, আৰু যে লা তাআলু আলাল্লাহি, আল্লাহর উপর ফিরাউনক কৈছে লা তাআলু, তুমি ইমান অতিরঞ্জিত, ইমান চ্যালেঞ্জিং মোডত আল্লাহর উপর কথা নকবা। আমি পাই আহিছো ফিরাউন ইমান অহংকারী, ইমান অত্যাচারী শাসক আছিল, তেওঁ নিজকে প্রকৃততে আল্লাহর সমকক্ষ বা আল্লাহ বুলিয়ে দাবি করে বহিছিল। গতিকে মুসা আলাইহিসালামে ফিরাউনক মেসেজ দিছিল যে তুমি আল্লাহর হইতে এনে ধরনের ইমান সুপেরিয়র, ইমান চ্যালেঞ্জিং কথা বতরা তুমি আল্লাহর উপর নকবা। ইন্নি আতিকুম, নিশ্চয় মই, আতিকুম তোমালোকর ওসরলে আহিছো, বি সুলতানি মুবিন, একেবারে স্পষ্ট দৃশ্যমান প্রমাণ লৈ আহিছো। গতিকে দৃশ্যমান প্রমাণ সন্দর্ভত আমি ইতিমধ্যে বিস্তৃত ঘটনা, বিস্তৃত ইতিহাস মহান আল্লাহে কৈছে কেনে ধরনের মুসা আলাইহিসালামৰ হাতর লাখতিডাল দলিয়াই কেনে ধরনের এক জীবন্ত সাপ হয়েছিল, এই গোটেই দৃশ্যমান আল্লাহর দ্বারা প্রেরণ করা এনে ধরনের দৃশ্যমান প্রমাণ সহকারে প্রকৃততে মুসা আলাইহিসালামক আল্লাহে অত্যাচারী শাসক ফিরাউনের ওসর প্রেরণ করেছিল। আল্লাহর বার্তা দিয়ার উপরেও এক অন্যতম লক্ষ্য আর উদ্দেশ্য আছিল ফিরাউনের কবলত অত্যাচারের বলি হয়ে থাকা বনি ইসরায়েলের কৌমক ফিরাউনের তারপর উদ্ধার করা। গতিকে মুসা আলাইহিসালামে ফিরাউনক তেওঁর বক্তব্য সমূহ দি আছে আর কৈছে যে তুমি ইমান আল্লাহর উপর ইমান ধরনের এনে সুপেরিয়র, চ্যালেঞ্জিং এনে ধরনের কথা বতরাব নকবা। ইন্নি আতিকুম, নিশ্চয় মই তোমালোকর ওসরলে আহিছো, বি সুলতানি মুবিন, আল্লাহর বার্তাবাহক বলে যে মই তোমালোকক কৈছো এনেই কোয়া নাই, মই একেবারে দৃশ্যমান উপযুক্ত প্রমাণ লৈ মই তোমালোকর ওসরলে আহিছো। ওয়া ইন্নি উজতু বি রাব্বি, খুব মন করিব কথা বতরা সমূহ যেহেতু আল্লাহে এই ঘটনা, এই ইতিহাসের বিস্তৃত বিবরণ আমাক দি আহিছে, গতিকে খুব চুটি চুটিকৈ কিছু আয়াত মহান আল্লাহে দাঙি ধরেছে, সেই চুটি আয়াতের মাজতে আমি চিন্তা করবলগিয়া, বুঝবলগিয়া কিন্তু বহুতো ধরনের কথা বতরা সোমায় আছে। মুসা আলাইহিসালাম যেহেতু ফিরাউনের তাতে ডাঙর দীঘল হয়েছিল, গতিকে ফিরাউনের
অত্যাচারী চরিত্ৰ সন্দৰ্ভত ফিৰাউনে ভালধৰণে জানিছিল যে তেওঁৰ কবলত থকা বনী ইছৰাইলৰ কৌমক উদ্ধাৰ কৰিবলৈ যোৱা যিকোনো লোকক ফিৰাউনে কি অৱস্থা কৰিব পাৰে সেই সন্দৰ্ভত কিন্তু সম্যক জ্ঞান মুছা আলাইহিছলামৰ ভালধৰণে আছিল, যিহেতু মুছা আলাইহিছলাম তাতেই লালিত পালিত হৈ ডাঙৰ দীঘল হৈছিল। গতিকে তেওঁ গৈ যিখিনি বক্তব্য দিছে তাৰ পাছত কৈছে যে ৱা ইন্নি উজতু বি ৰাব্বী, আৰু নিশ্চয় মই ৱা ইন্নি উজতু বি ৰাব্বী মোৰ সৃষ্টিকৰ্তা তথা প্ৰতিপালকৰ আশ্ৰয়ত মই আছো, ৱা ৰাব্বুকুম আৰু তোমালোকৰ সৃষ্টিকৰ্তা তথা প্ৰতিপালক। গতিকে আয়াতত চক বি ৰাব্বী ৱা ৰাব্বুকুম ইয়াৰ দ্বাৰাও মেছেজ আছে যে মোৰ সৃষ্টিকৰ্তা তথা প্ৰতিপালক আৰু তোমালোকৰ সৃষ্টিকৰ্তা তথা প্ৰতিপালক, ইয়াৰ মাজতে একত্ববাদৰ কিন্তু মেছেজ আছে। গতিকে তেওঁৰ বক্তব্যত কৈছে যে ৱা ইন্নি উজতু বি ৰাব্বী ৱা ৰাব্বুকুম, আৰু নিশ্চিতভাৱে মই আশ্ৰয়ত আছো মোৰ সৃষ্টিকৰ্তা তথা প্ৰতিপালক, মোৰ সৃষ্টিকৰ্তা তথা প্ৰতিপালক আৰু তোমালোকৰো সৃষ্টিকৰ্তা তথা প্ৰতিপালক, আন তার জমুনি যে তোমালকে মোক আঘাত করিবা, তোমালকে মোক পাথর দি হিল দলিয়াই যে তোমালে মোক আঘাত করিবা বা হত্যা করিবা, তারপরা কিন্তু মই মোৰ সৃষ্টিকর্তা তোমালকৰ সৃষ্টিকর্তা অর্থাৎ মহান আল্লাহর মই আশ্রয় লৈ আহিছো বা আশ্রয়ত মই আছো। যেহেতু ফিরাউনে ভাল ধরনের জানে এনে ধরনের কথা বতরা, এটা ফিরাউনের দরে এজন উদণ্ড শাসকক যদি কোনো সাধারণ লোকে যদি কয় ফিরাউনে তার প্রতিশোধ স্বরূপে কি করিব পারে, গতিকে কৈছে যে মই এই কথা বতরা সমূহ তোমার আগত কৈছো, কিন্তু মই মোৰ সৃষ্টিকর্তার সম্পূর্ণ মই আশ্রয়ৰ আওতাৰ ভিতৰত আছো, যে তুমি যে তোমালোকে যে মোক হিলেরে আঘাত করিবা হত্যা করে দিব পারা, তারপরে কিন্তু মই মোৰ সৃষ্টিকর্তা আৰু তোমালোকৰ সৃষ্টিকর্তাৰ পৰা মই কিন্তু আশ্রয় বিচাৰি আছো, আশ্রয় আছো। এই কথাও কিন্তু আল্লাহৰ আদেশ অনুসৰি মুছা আলাইহিছলামে কিন্তু বক্তব্য স্পষ্ট কৰি দিলে ফিৰাউনৰ আগত। তাৰ পাছতো কৈছে ওয়াইন লাম তুমিনু লি, মুছা আলাইহিছলামে ফিৰাউনক কৈ আছে ওয়াইন লাম তুমিনু, আৰু যদি লাম তুমিনু যদি তোমালোকে বিশ্বাস নকৰা লি মোৰ প্ৰতি মোৰ কথা বতৰাৰ প্ৰতি যদি তোমালোকে বিশ্বাস নকৰা, লাম তুমিনু লি মোৰ প্ৰতি যদি তোমালোকে বিশ্বাস নকৰা, মোৰ কথা বতৰাক যদি তোমালোকে বিশ্বাসত নোলোৱা, ফাতাজিলুনি তেন্তে মোক তোমালোকে অকলে এৰি দিয়া, লিভ মি এলোন, মই আল্লাহৰ বাৰ্তা লৈ আহিছোঁ, আল্লাহৰ আদেশ অনুসৰি মই তোমালোকৰ পৰা বনী ইছৰাইলৰ কৌমক মোৰ হাতত অৰ্পণ কৰি দিবৰ বাবে মই প্ৰস্তাৱ ৰাখিছোঁ, আৰু যিখিনি কথা ক'ব লগা আছে আল্লাহৰ বাৰ্তা এজন বাৰ্তাবাহক হিচাপে এজন ৰসুল হিচাপে আল্লাহে দি পঠোৱা বাৰ্তাসমূহ স্পষ্টভাৱে মুছা আলাইহিছলামে ফিৰাউনৰ আগত বক্তব্য দাঙি ধৰিলে। তাৰপিছত কৈছে যদি তুমি মোৰ কথা বতৰাৰ ওপৰত যদি তোমালোকে বিশ্বাস নানা, তেন্তে তোমালোকে মোক এৰি দিয়া, লিভ মি এলোন। ফাদা ৰাব্বাহু, চাওক আমি আয়াতৰ আমি যি ধাৰাবাহিকতা আমি মন কৰিব লাগিব, ঘটনা আল্লাহে কিন্তু ডিটেইলছ কৈ আছে কিন্তু খুব চুটি চুটিকৈ কৈ আছে। মুছা আলাইহিছলামৰ মেছেজ যি দিব লগা আছে ফিৰাউনৰ আগত দিলে, তাৰ পাছতো পৰিস্থিতি দেখিছে ফিৰাউনৰ কোনো ধৰণৰ চেঞ্জ নাই, কোনো ধৰণৰ আল্লাহৰ কথা বতৰাৰ প্ৰতি বিশ্বাস অনাৰ কোনো ধৰণৰ ইংগিতেই দেখা পোৱা নাই। এনে এক যেতিয়া পৰিস্থিতি মুছা আলাইহিছলামে দেখা পালে ফিৰাউন আৰু ফিৰাউনৰ গোষ্ঠীসমূহৰ মাজত, তেতিয়া ফাদা ৰাব্বাহু, তেতিয়া তেওঁ সৃষ্টিকর্তা তথা প্রতিপালকক আহ্বান করিলে, দোয়া করিলে, জনালে আন্না হা উলাই, কি জনালে, আন্না হা উলাই, যে এই
লোকসকল হা উলাই এই লোকসকল প্ৰকৃততে কাউমুন মুজৰিমিন এওঁলোক প্ৰকৃততে এটি অপৰাধী জাতি হয়। মুছা আলাইহিস ইসলামে যেতিয়া দেখিলে ইমান ধৰণৰ এপ্ৰচিং নবল এপ্ৰচ ইমান কৰাৰ পাছতো ফিৰাউনৰ যেতিয়া দেখিলে কোনো ধৰণৰ চেঞ্জিং নাই, কোনো ধৰণৰ মুছা আলাইহিস ইসলামে আশা দেখা নাপালে যে ফিৰাউনে তেওঁৰ চৰিত্ৰ ত্যাগ কৰি আল্লাহৰ কথা বতৰাৰ প্ৰতি আকৰ্ষিত হ'ব এনেধৰণৰ কোনো ইংগিত যেতিয়া নাপালে তেতিয়া মুছা আলাইহিস ইসলামে প্ৰতিপালকৰ প্ৰতি আহ্বান জনাই ক'লে যে এই লোকসকল অৰ্থাৎ ফিৰাউনৰ এই গোষ্ঠী প্ৰকৃততে এক অপৰাধী কৌম হয়, অপৰাধী জাতি হয়। তেতিয়া আল্লাহ সুবহানাহু তাআলাৰ তৰফৰ পৰা মুছা আলাইহিস সালামক জনালে ফা আছৰি বি ইবাদি লাইলান, আমি পাই আহিছোঁ পুনৰাবৃত্তি হৈ আছে, যেতিয়া মুছা আলাইহিস সালামে মহান আল্লাহক জনালে যে এই জাতি ফিৰাউনৰ জাতি প্ৰকৃততে এক ঘোৰ অপৰাধী জাতি, তেতিয়া আল্লাহে মুছা আলাইহিস সালামক আদেশ কৰিলে যে ফা আছৰি বি ইবাদিল লাইলান, যে ৰাতিয়ে বি ইবাদি মোৰ বান্দাসকলৰ সৈতে অৰ্থাৎ বনি ইছৰাইলৰ লোকসকলৰ সৈতে ফা আছৰি তুমি তাৰ পৰা ওলাই আহা, ফা আছৰি বি ইবাদি লাইলান তুমি ওলাই, গতিকে তুমি ওলাই আহা বি ইবাদি, আল্লাহে কৈছে মোৰ বান্দাসকলৰ সৈতে অৰ্থাৎ বনি ইছৰাইলক যিসকলক উদ্ধাৰ কৰিবৰ বাবে মুছা আলাইহিস সালামক প্ৰেৰণ কৰিছিলে সেই বান্দাসকলৰ সৈতে লাইলান ৰাতি ওলাই আহিবলৈ ক'লে। ইন্নাকুম মুত্তাবাউন এই কথাও জনাই দিলে যে ইন্নাকুম নিশ্চয় তোমালোকক মুত্তাবাউন তেওঁলোকে কিন্তু পিছে পিছে চুচা ল'ব। এই সাৱধানো কিন্তু মুছা আলাইহিস সালামক যে আদেশ দিলে যে বনি ইছৰাইলৰ কৌমক অৰ্থাৎ মোৰ বান্দাসকলক মোৰ গোলামসকলৰ সৈতে ৰাতি ৰাতি তুমি তাৰ পৰা ওলাই আহা, লগে লগে জনাই দিলে নিশ্চয় কিন্তু তোমালোকক এই ফিৰাউনৰ বাহিনীয়ে কিন্তু পিছা কৰিব। সেই দিশটো কিন্তু তেওঁক জনাই দি তেখেতক সেই দিশটোৰ প্ৰতিও আল্লাহে সতৰ্ক কৰি দিলে। ৱাতৰুকিল বাহৰা ৰাহৱান, চাওক খুব চৰ্টত চৰ্টত কৈ আছে কিন্তু ইয়াত বহুত দিশ আল্লাহে ক্ৰমান্বয়ে গোটেই ঘটনাটোৱে খুব চুটি চুটি আয়াতেৰে প্ৰকৃততে আল্লাহে বৰ্ণনা কৰি আছে। ৰাতি ৰাতি ওলাই আহিবলৈ ক'লে, লগতে জনাই দিলে যে তেওঁলোকে কিন্তু তোমালোকক পিছু হুকা দিব। তাৰ পাছত কৈছে ৱাতৰুকিল বাহৰা ৰাহৱান, ৱাতৰুকি মানে ক্ষান্ত থাকিবলৈ দিয়া, সেই সাগৰখনক স্থিৰ অৱস্থাত থাকিবলৈ দিয়া। এতিয়া সেইবাবে আমি কৈছোঁ গোটেই ঘটনাটো আমি ভাল ধৰণে আমি মনত কনচেপ্টটো আমি ৰাখিব লাগিব, যেতিয়া যিহেতু ইয়াৰ বিস্তৃত বিৱৰণ আমি ইতিমধ্যে পাই আহিছোঁ। আল্লাহে যেতিয়া পুৱতি নিশাৰ সময়ত যেতিয়া ওলাই আহিবলৈ ক'লে পিছলৈ ঘূৰি চাবলৈ মনা কৰিছিল, তেওঁ মুছা আলাইহিস সালামে যেতিয়া বনি ইছৰাইলৰ কৌমক লৈ তাৰ পৰা ওলাই আহিছিল, পিছে পিছে ফিৰাউনৰ বাহিনীয়েও পিছা লৈছিল, কিন্তু মুছা আলাইহিস সালামে সন্মুখত যেতিয়া সাগৰ এখন পাই গৈছিল তেতিয়া তেওঁ বিপদত পৰি গৈছিল, সাগৰ কেনেকৈ পাৰ হ'ব, আল্লাহে তেতিয়া ৱাহী কৰিলে তোমাৰ হাতত থকা লাঠিডালেৰে পানীত আঘাত কৰা। গতিকে মুছা আলাইহিস সালামে আঘাত কৰাৰ লগে লগে সাগৰৰ পানী দুভাগ হৈ মাজেদি এটি পথ ওলাই গ'ল, সেই পথেদি মুছা আলাইহিস সালাম আৰু বনি ইছৰাইলৰ কৌম সাগৰ পাৰ হৈ গুচি গ'ল। গুচি যোৱাৰ পিছত যিহেতু পিছে পিছে ফিৰাউনৰ সৈন্য বাহিনীয়ে চুচা লৈ আহি আছে, গতিকে আল্লাহৰ উদ্দেশ্য এওঁলোকক ডুবাই মাৰিব, গতিকে সাগৰত গৈতো তেওঁলোক কেতিয়াও জঁপিয়াই নিদিয়ে, গতিকে একেবাৰে বাস্তৱ দিশবোৰ আমি চাব লাগিব। পিছে পিছে চুচা লৈ আহিছে, সাগৰৰ সিপাৰ হৈ গুচি গ'ল মুছা আলাইহিস সালাম আৰু বনি ইছৰাইলৰ কৌম, পিছে পিছে খেদি আহিছে ফিৰাউনৰ সৈন্য বাহিনীয়ে, তেওঁলোকে সন্মুখৰ সাগৰত গৈতো জঁপিয়াই নিদিয়ে, গতিকে মুছা আলাইহিস সালামে পাৰ হৈ যোৱা সেই পথটো একেবাৰে তেনেধৰণে স্থিৰ কৰি ৰাখিবৰ বাবে ক'লে, কিয়নো আল্লাহৰ আদেশ অনুসৰি মুছা আলাইহিস সালামৰ লাখুটিডাল দি গোটেই
ৰাস্তাটো উলিয়াই লৈছিল, সেই দিশটোৱে ক'লে যে যেনেধৰণে আছিল তাক স্থিৰ হৈ থাকিবলৈ দিয়া। গতিকে সেই ৰাস্তা দেখা পাই পিছে পিছে খেদি অহা ফিৰাউনৰ বাহিনী যেতিয়া সেই ৰাস্তাইদি সাগৰৰ মাছ পালেগৈ, তেতিয়া আল্লাহে ৰাস্তা বন্ধ কৰি দি পানীত ডুবুৱাই সকলোকে মাৰি দিছিল। সেই পৰিৱেশটো যিহেতু পাৰ হৈ গ'ল, গতিকে মুছা আলাইহিস সালামক আল্লাহে কৈছে ৱাতৰুকিল বাহৰা ৰাহৱান, গতিকে এই সাগৰখনক যেনেকৈ আছে তেনেধৰণে স্থিৰ হৈ থাকিবলৈ দিয়া। ইন্নাহুম, নিশ্চয় সিহঁত যোনদোন সিহঁত এনে এটি বাহিনী মুগৰাকুন, সিহঁতক ডুবুৱাই মৰা হ'ব। গতিকে সেই পথেদি পিছে পিছে খেদি অহা ফিৰাউনৰ বাহিনীয়ে যেতিয়া খেদি ৰাস্তা দেখা পায় সাগৰৰ মাজলৈ সোমাই দিলে, সোমাই দিয়াৰ লগে লগে আল্লাহে সিহঁতক ডুবুৱাই মাৰিলে। খুব শ্বৰ্ট শ্বৰ্ট আয়াতেৰে আল্লাহে প্ৰকৃততে এক বিশাল কাহিনী ইয়াত আল্লাহে বৰ্ণনা কৰি আছে। যিহেতু আমি ইতিমধ্যে পাই আহিছোঁ তাৰ পুনৰাবৃত্তি হৈছে, সেইবাবে আমি কৈছোঁ এনেধৰণৰ ঐতিহাসিক যিসমূহ কাহিনী মহান আল্লাহে কোৰআন মজিদত বৰ্ণনা কৰে তাৰ এটি মূল কনচেপ্ট, এটি ব্লু প্ৰিণ্ট আমি সদায় মনত ৰাখিব লাগে। তেতিয়া আমি আয়াতবোৰ চুটি চুটি যদিও তাৰ এক বাস্তৱ দিশ, আমি বাস্তৱ চিত্ৰ এখন আমাৰ আগত ভাহি আহিব যে কেনে হৈছিল প্ৰকৃততে ঘটনাটো। মুগৰামুন, তাৰ পাছৰ আয়াতত কৈছে কাম তাৰাকু মিন জান্নাতিউ ৱা উয়ুনিন। এতিয়া চাওক, ফিৰাউনৰ যিমান এনেধৰণৰ ফিৰাউন আৰু তেওঁৰ শাসকীয় পৰিষদ আছিল, এই সকলোবোৰৰ যিহেতু বাহিনী হিচাপে মুছা আলাইহিস সালাম আৰু বনী ইছৰাইলৰ পিছে পিছে চুচা মাৰি গৈছিল, গতিকে সিহঁতক সকলোকে সাগৰৰ মাজত যিহেতু ডুবুৱাই মাৰিলে, গতিকে তেওঁলোকে ভোগ কৰি থকা অঞ্চল বা ভোগ কৰি থকা দেশ, এৰি অহা দেশখনৰ অৱস্থাৰ বিষয়ে বৰ্ণনা কৰিছে এনেধৰণে কাম তাৰাকু মিন জান্নাতিন ৱা উয়ুনিন, কাম তাৰাকু, কিমান যে সিহঁতে এৰি থৈ গ'ল, মিন জান্নাতিন ৱা উয়ুনিন, ইমান যে এনেধৰণৰ সুন্দৰ বাগান, ৱা উয়ুনিন, আৰু বহুতো এনেধৰণৰ পানীৰ ঝৰ্ণা, কিমান যে সিহঁতে এৰি থৈ গ'ল। অৰ্থাৎ ফিৰাউন আৰু ফিৰাউনৰ বাহিনীয়ে ৰাজত্ব কৰি থকা ভোগবিলাসৰ মাজত থকা এৰি যোৱা অঞ্চলটিৰ বৰ্ণনা দিছে এনেধৰণে, কিমান যে এনেধৰণৰ সুন্দৰ সুন্দৰ বাগান, বহুতো পানীৰ ঝৰ্ণা যে সিহঁতে এৰি থৈ গ'ল। ৱা জুৰুইন, আৰু কিমান যে খেতিপথাৰ শস্য যে সিহঁতে এৰি থৈ গ'ল। ৱা মাকামিন কৰীম, আৰু কিমান যে সুন্দৰ সুন্দৰ স্থান, খেতিপথাৰ যিহেতু আছে তাৰমানে একেবাৰে সাৰুৱা অঞ্চল, খেতিৰ বাবে খুব উপযোগী, কিমান যে এনেধৰণৰ অঞ্চল সিহঁতে এৰি থৈ গ'ল। ৱা নামাতান কানু ফিহা ফাকিহিন, ৱা নামাতান, আৰু সিহঁতৰ এনেধৰণৰ কৰুণা, কানু ফিহা ফাকিহিন, যিবোৰত ফিহা, যিবোৰৰ মাজত সিহঁতে ফাকিহিন, সিহঁতে খুব উপভোগ ভোগবিলাকৰ মাজত আছিল। গতিকে এনেধৰণৰ কিমান ভোগবিলাকৰ সামগ্ৰী, ভোগ ভোগবিলাকৰ সম্পত্তি যে সিহঁতে এৰি থৈ গ'ল, গতিকে এৰি আহিল পৃথিৱীত তেওঁলোকে ভোগবিলাক লৈ, ৰাজত্ব লৈ যি অৱস্থাত তেওঁলোকে আছিল, আল্লাহে দেখুৱাইছে এইবোৰ খন্তেকীয়া। আল্লাহৰ এটি ইচ্ছাতে সকলোকে যিহেতু ডুবুৱাই মাৰি দিলে, গতিকে ইমান তেওঁলোকৰ আয়োজন যেনে আয়োজন তেনেই পৰি থাকিল। এই দিশটো আল্লাহে আমাক দেখুৱাইছে যে ভোগবিলাকৰ আমাৰ যিমান বিশাল সম্পত্তিয়ে থাকক বা নাথাকক, যিমান আমাৰ মাটি বাৰী টকা পইচা ধন সম্পত্তি থাকক বা নাথাকক, এদিন নোহোৱা হৈ যাব, আমাৰ বাবে একো কোনো কাম নোহোৱা হৈ যাব। ঠিক যিধৰণে ফিৰাউনৰ ভোগবিলাকৰ দেশৰ অঞ্চলৰ যি অৱস্থা হৈছিল, সেই দিশবোৰ আল্লাহে খুলি খুলি দেখুৱাই আছে যে কিমান যে এনেধৰণৰ বাগিচা, ঝৰ্ণা, খেতি বাতি, সুন্দৰ সুন্দৰ স্থান যে সিহঁতে এৰি থৈ গ'ল, যিবোৰত সিহঁতে ভোগবিলাক উপভোগ আনন্দ ফূৰ্তিৰ মাজত আছিল। কাজালিকা,
আল্লাহ কইছে এনে ধরনে ওয়া আওরাসনাহা আমি তাত উত্তরাধিকারী করিলু। এই যে ফিরাউনে এরি থই যোয়া দেশ এরি থই যোয়া অঞ্চলর বিষয়ে আল্লাহে বর্ণনা করিলে আল্লাহে কইছে এনে ধরনে ওয়া আওরাসনাহা তার আমি উত্তরাধিকারী করিলু কৌমান আখিরিন তার পরবর্তী জাতির লোক সকল। গতিকে প্রিয় দর্শকবৃন্দ বহুত মেসেজ আছে ইয়ার। ফিরাউনের অত্যাচারর বলি হওয়া তেও রাজত্বর পরিসীমার ভিতর বহুতো নির্যাতিত নিপীড়িত ফিরাউনের অত্যাচারর বলি হওয়া বহুত লোক আছিল। মালিক পক্ষক আল্লাহে সমুলঞ্চে ডুবোয় মারি দিলে আর এই মালিক পক্ষর অনুপস্থিতিত অর্থাৎ ফিরাউনের গোষ্ঠীর অনুপস্থিতিত যখন নির্যাতিত নিপীড়িত লোক আছিল তেওঁলোক আনি ফিরাউনের শাসন করে থাকা ভোগ বিলাক করে থাকা এই গোটেই অঞ্চল সমূহ সেই নির্যাতিত নিপীড়িত লোক সকলক আনি আল্লাহে উত্তরাধিকারী করে দিলে তার। গতিকে এই দিকবোৰ আমি খুব বহুতো মেসেজ আছে ইয়ারপরা আমি ইয়াত বহুত চিন্তা করার অবকাশ আছে। কোরআনের ইতিহাসে আমাক এনে ধরনের বহুতো দেখুয়াই আছে। সামগ্রিক প্রেক্ষাপথত আমি আমার পৃথিবীর চারিওফালে যদি আমি ইয়ার বাস্তবিকতা দেখা পাও অত্যাচারী রজা অত্যাচারী শাসক চিরকালের বাবে না থাকে তেওঁলোক নোহোৱা হয়ে যায় আৰু অত্যাচারের বলি হওয়া লোক সকল সেই অঞ্চল সমূহর আল্লাহে রাজত্ব এই গোটেই কিন্তু কর্মরাজি গোটেই পরিকল্পনা কিন্তু আল্লাহে করে থাকে এই দিকটো কিন্তু আমি সাবই না জানো। আমার দৃশ্যমান হয়ে আছে পৃথিবীত আমি বহুতো ধরনের এনে ধরনের দৃষ্টান্ত উদাহরণ আমি এইখন পৃথিবীতে আমি পাও। গতিকে প্রিয় দর্শকবৃন্দ এনে ধরনের ঐতিহাসিক আল্লাহর দ্বারা বর্ণিত ঘটনাসমূহৰ পৰা আমাৰ যিসমূহ শিকনীয় চিন্তা কৰিবলগীয়া বুজিবলগীয়া যিসমূহ বিষয় আছে প্ৰত্যেকটো বিষয় আমি যদি এনে ধৰণৰ ঘটনাসমূহৰ পৰা আমি চিন্তা চৰ্চা কৰি বুজাৰ চেষ্টা নকৰোঁ তেন্তে এনে ধৰণৰ কাহিনীবোৰ আমাৰ বাবে বুঢ়ীআইৰ সাধুৰ বাহিৰে আন একো নহ'ব। এই দিশটো আমি সদায় কৈ আহিছোঁ প্ৰিয় দৰ্শকবৃন্দ আল্লাহে বিনা কারণত এনে ধরনের ঐতিহাসিক ঘটনাবর কোরআন মজিদত যে উল্লেখ করা নাই সেই দিকটো কিন্তু আমি সদায় চিন্তা করব লাগিব যে কি আছে ইয়ার ভিতর মেসেজ আমি কি মেসেজ ইয়ারপরা গ্রহণ করব পারো যি মেসেজে আমাক ব্যক্তিগতভাবে লাভালাভ করব সেই দিকটোহে প্রকৃততে আমি এনে ধরনের ঐতিহাসিক ঘটনাবর আল্লাহে পুনরাবৃত্তি করে থাকা ঘটনাবর মূল দর্শন আমি বুজার চেষ্টা করব লাগে। গতিকে আলহামদুলিল্লাহ প্রিয় দর্শকবৃন্দ সময়ের প্রতি লক্ষ্য রাখি আমার আজির এই অনুবাদ চর্চার ধারাবাহিকতা আমি ইমানতে সমাপ্ত করব ইনশাআল্লাহ পরবর্তী খণ্ডত পরবর্তী আয়াতের পর আমি আগবাড়ি যাওয়ার চেষ্টা করি। রব্বানা আমান্না বিমা আনজালতা ওয়া তাবানা রাসূল ফাকতুবনা মা আস-সাহিদিন ওয়া মা আলাইনা ইল্লাল বালাগ ওয়া মা তাওফীকি ইল্লা বিল্লাহ সালামুন আলাইকুম।